গোলাঘাট নগৰৰ নিকটৱৰ্তী কছাৰীহাট অন্তৰ্গত বাহৈবাৰী চুক অৱস্থিত পিতা চন্দ্ৰ শইকীয়া আৰু পুত্ৰ বিতুপন শইকীয়াৰ ঘৰত আজি সন্ধিয়া অগ্নি সংযোগ হোৱাৰ ফলত সম্পূৰ্ণ ঘৰ ভস্মীভূত হয়। এই অগ্নিকাণ্ডৰ খবৰ পাই গোলাঘাট অগ্নি নিৰ্বাপক বাহিনী উপস্থিত হয় আৰু স্থানীয় ৰাইজৰ সহযোগত জুই নুমাবলৈ সক্ষম হয়। বাতৰি প্ৰেৰণ কৰালৈকে অগ্নি সংযোগ হোৱাৰ কাৰণ স্পষ্ট হোৱা নাই যদিও স্থানীয় লোকৰ মতে বৈদ্যুতিক কাৰণত এই কাণ্ড হোৱা বুলি অনুমান কৰিছে। গোলাঘাটৰ পৰা কেমেৰা পাৰ্চন ৰিপন পাটনায়কৰ সৈতে পূৰ্ণ বৰা, আৱালি টাইমছ। আমি 6টামান বজাত খবৰ পালোঁ যে কছাৰীহাট তিনিআলিত বাহৰি চুকত জুই লাগিছে বুলি। তাৰপৰা আমাৰ ফায়াৰ টেণ্ডাৰ এখন লৈ আহিলোঁ। এটা বাঁহ কাঠৰ ঘৰত মানে পাকঘৰ আৰু ঘৰৰ ৰুমত জুই লাগিলে। আমি এতিয়া গোলাঘাট ফায়াৰ এনিমাইজ চাৰ্ভিছে কণ্ট্ৰল কৰিবলৈ সক্ষম হ'লোঁ আৰু আৰু এখন গাড়ী মুভ কৰিলে আহি পালেহি আৰু এতিয়া প্ৰায় জুইটো কণ্ট্ৰল হ'ল। এতিয়ালৈকে গম পোৱা নাই কিন্তু সম্পূৰ্ণ জুইত যা গৈছে ঘৰটো। নামটো কি? নামটো চন্দ্ৰ কিবা কি চন্দ্ৰ শইকীয়া বুলি মালিকৰ নাম। আৰু জুইটো মানে এতিয়ালৈকে কি কাৰণে হ'ল, শ্বৰ্ট চাৰ্কিটো হ'ব পাৰে কি কাৰণে মানে আননোন, এতিয়ালৈকে ক'ব পৰা নাই। সম্পূৰ্ণ ৰিপৰ্ট লোৱাৰ পিছতে গম পোৱা যাব। এতিয়ালৈকে মালিকৰ জেগাটোৰ নামটো কি? জেগাটো কছাৰীহাট বাহৈচুক। এই দোকানৰ পৰা আহিছোঁ, আহি পেলাই মানে মই ভাত বনাব লাগিছোঁ, লগতে ছোৱালীজনীয়ে পাচলি গুটি আছে, তাৰপৰা গৈ পেলাই সেই ইফালৰ পৰা তাৰমানে সিটো ছাইডৰ পৰা জুইকুৰা লাগি আছে। জুইকুৰা লাগিছে মানে মই গৰম এটা পাইছোঁ বুলি কিয়, তাৰপৰা ইফালৰ পৰা যেনিবা চিঞৰ বাঢ়ৰ কৰিছে, তাৰপৰা ওলাইছোঁ যে একদম পূৰা লাগিয়ে গ'ল তাৰমানে আৰু সেই কৰি পেলাই লাগি মানে সিফালৰ সেইখিনি বস্তু উলিয়াবই নোৱাৰোঁ। এইখিনি আমাৰ ভিতৰটো ইয়াত যেনে তেনে উলিয়ালে একেটা ভিতৰত যেনিবা তাত পাকঘৰটো আছে, ইফালে মোৰ ল'ৰাটো থাকে, ল'ৰাটো নাই তাৰমানে আজি এই তাৰ নাম খুন্তি বুলি কওঁ, খুন্তি বিতুপন বিতুপন। কিমান টকা সামগ্ৰী আছে এইটো? আপোনাৰ প্ৰায় 14-15 লাখমান টকা আছিলে। তাৰো কেনেকৈ জ্বলিছে বুলি এতিয়া তাততো মানুহেই নাই। বুঢ়াটো আছিলে যে, বুঢ়াটো আছিলে, বুঢ়াটো দোকানলৈ ক'লৈ গৈছিলে আছে, ঘৰটো ঘৰ আছিলোঁ বুলি। অঁ যেতিয়া বুঢ়াটো মানে চোৱাই নাই, মই দোকানৰ পৰা আহি সোমাইছোঁহে ইয়াত। যেনেকৈ মানে মই ভাবিছোঁ কি কাৰেণ্টত তাৰমানে তাত চুইচৰ গণ্ডগোল হৈ পেলাই কিবা এটা হেৰি হৈছে নেকি? অঁ তাৰমানে কেলৈ অঁ এই সেইফালৰ লাইনটো বেলেগ আছে, বেলেগ মানে সিহঁতৰ চুইচটো চাগে কিবা কিবি হৈ যাব পাৰে, সেই কথাটো কাৰণে জ্বলিব পাৰে। হা হা জ্বলিব পাৰে, অঁ জ্বলিব পাৰে, অঁ সেই তেনেকুৱা এটা বনাই আছে। তাৰপৰা সেই ৰুমটো তাত মানে ৰুমটো অলপ প্ৰথম জ্বলিছে, তাৰপৰা আমি শুনি গ'লোঁ পানী ছিটিয়াইছোঁগৈ, কেনেকৈ জ্বলিলে গম নাপাওঁ, খালি তাত মানুহো নাই, মানে কেনেকৈ গেছৰ পৰাই জ্বলিলে নাই, আমাৰ নিজৰে দাদাহঁতৰ। হা তাত থাকে তোমাৰ বিতুপন শইকীয়া, ইয়াত আমি দুটা থাকোঁ, মঞ্জিল শইকীয়া আৰু মই। এতিয়া মানে মানে দুইটা ঘৰ একেই, মানে বিতুপন শইকীয়া ঘৰো একেই আৰু আমাৰ দাদা ঘৰো মানে পাকঘৰটো একেলগে লাগি আছে, মানে দুইটা জ্বলিছে একেলগে। কেনেকৈ এতিয়া আমি গম নাপালোঁ, আমিতো এইটো ৰুমত আছোঁ, সেইটো ঘৰটো অকণ ডাঙৰ নে, সেই পিছফালৰ পৰা জ্বলি আহিলে এতিয়া কেনেকৈ জ্বলিলে আমি গমেই নাপাওঁ। কিমান জ্বলিলে? প্ৰায় জ্বলি গ'ল, গোটেই ঘৰেই জ্বলিলে আৰু। কিমান টকা মানে প্ৰায় বহুত ফিউজ আছিলে, ফিউজ দুটা আছে, তাৰপৰা গডৰেজ আছিলে, চুপাৰ চেটটো কমপ্লিট নাই, কছাৰীহাট পাহৰিছোঁ, টিভি চলিলে, পেটৰ ঘৰত আছিলে দুটা টিভি।